বর্তমান মই আছো NS 37 কাষৰে থকা এখন সুন্দৰ ৰেষ্টুৰেণ্ট যত আপোনালোকে মাত্ৰ 200 টকাত মাংসৰ তিনিবিধ আইটেম আৰু মাছৰ ধুনীয়া এবিধ আইটেম পাই যাব। ইয়াত ভেদাইলতা নৰসিংহ এনেকৈ দি মাছৰ বনোৱা এটা আইটেম আছে, এইফালে আছে গাহৰি মাংস, এয়া ছাগলী মাংস, কি ধুনীয়া চব ডাৰ্ক কালাৰটো আছে, আৰু এইফালে ব্ৰইলাৰ হয়। স্পেচিয়েলি মাছৰটো খাবলৈ পূৰা মই ইচ্ছুক হৈছোঁ, বহুত ধুনীয়া লাগিছে, দেখি পেলাই গোন্ধটো বহুত ধুনীয়া আছে। আৰু এই স্পেচিয়েল থালিখন দামটো হৈছে মাত্ৰ 200 টকা। নমস্কাৰ, চানুক্য ভূঞা ব্লগত আপোনালোকে সকলোকে স্বাগতম জনাইছোঁ। বর্তমান মই আছো নগাঁও ৰহাত, আৰু আজি ইয়াতে এখন ধুনীয়া ৰেষ্টুৰেণ্ট অপেনিং হৈছে, নামটো হৈছে সংঘাৰাগ। সংঘাৰাগ আপায়ন সেৱাৰ এক প্ৰচেষ্টা, ধুনীয়াকৈ এটা তেওঁলোকে কোডটো লিখি দিছে, কণ্টেক্ট নাম্বাৰ তাতে দিয়া আছে, কণ্টেক্ট নাম্বাৰটো হৈছে 9864600165, আৰু লগতে আছে 6003681066। চ' এটা কণ্টেক্ট নাম্বাৰ হৈছে। এই জেগাটোৰ বিশেষত্ব আছে, কিয়নো এই জেগাটোত আপুনি যদি গুৱাহাটীৰ পৰা অহে তেতিয়াহ'লে আপুনি মানে একদম ধুনীয়া এটা জোখৰ টাইমত মিলি যায়, আৰু আপুনি যদি যোৰহাট বা গোলাঘাটৰ পৰা অহে তেতিয়াহ'লে আপোনাৰ খোৱাৰ সময়ত মানে এটা জোখৰ টাইমত মিলি যায়। চ' দুইটা জেগাৰ পৰা যদি আহে এই পইণ্টটো মানে অলমষ্ট মিডল পইণ্ট হয়, আৰু এই জেগাটোত মানে জাৰ্ণি কৰি আহিলে আৰু ভোক ভোক লাগে, মানে এইখিনি এতিয়া গুৱাহাটীৰ পৰা যোৰহাট বা যোৰহাট বা গুৱাহাটীলৈ অহা যোৱা কৰোঁ, এতিয়া এইটো জেগাতে প্ৰায়ে মানে খাবলৈ মন যায়, অলপ ৰিফ্ৰেছিং লাগে। চ' আপোনালোকে যদি ধুনীয়া এখন যদি এইটো জেগাত যদি এখন ধুনীয়া ৰেষ্টুৰেণ্ট বিচাৰি আছে, খুব কম দামত যদি এসাঁজ খাব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে সন্ধ্যাৰ আগত আহিব পাৰিব। আৰু ইয়াৰ স্পেচিয়েল কথাটো হ'ল যে ইয়াত এটা মানে ফেচিলিটি তেওঁলোকে ৰাখিছে, সেইটো হ'ল যে ৰাতিপুৱাৰ চাহকাপ তেওঁলোকে সম্পূৰ্ণ বিনামূলীয়াকৈ ৰাতিপুৱা যদি আপোনালোকে চাহ খায়, যিমানজনে নাখাওক লাগিলে তেওঁলোকে কোনো ধৰণৰ পইচা দিব নালাগে, এইটো সম্পূৰ্ণ বিনামূলীয়াকৈ ৰাখিছে। ইয়াৰ উপৰি তেওঁলোকে থালিৰ ওপৰতো যথেষ্ট গুৰুত্ব দিছে, অসমীয়া যোনবিলাক লোকেল খানা আছে সেইবিলাকে পাই যাব, মাংসৰ ক্ষেত্ৰত হাঁহ ছাগলী কুকুৰা সেইখিনি পাই যাব। ইয়াৰ উপৰি গাহৰিও তেওঁলোকে ৰাখিছে, কিন্তু গাহৰিটো কি কৰিছে, তেওঁলোকে এক্সট্ৰাকৈ বনোৱাৰ ব্যৱস্থা কৰিছে যাতে গাহৰি নোখোৱা সকলৰ বাবে দিগদাৰ নহয়। চ' আপোনালোকে যদি গাহৰি নাখায়ো তথাপি ইয়াত আপোনালোকে ধুনীয়াকৈ খুৱাব পাৰিব, গাহৰি তেওঁলোকে বনোৱাৰ বেলেগকৈ ব্যৱস্থা কৰিছে। ইয়াৰ উপৰি কোনোবাই যদি ভাত বা চাহ খাব বিচৰা নাই, যদি কিবা ফাষ্টফুডৰ লাইফ খাব বিচাৰিছে, তেতিয়াহ'লে ফাষ্টফুডৰ ব্যৱস্থা কৰিছে, মই মেনুখন ভালকৈ দেখাই দিম বাৰু। চ' আপোনালোকে যদি গুৱাহাটীৰ পৰা আহি আছে, নাইবা যদি আপোনালোকে গুৱাহাটীলৈ গৈ আছে যোৰহাট ফালৰ পৰা, যদি আপোনালোকে এটা ভাল খোৱাৰ জেগা বিচাৰি আছে ৰখাৰ ওচৰতে, তেতিয়াহ'লে আপোনালোকে সন্ধ্যাৰ আগত খোৱাব পাৰিব। এইখন হৈছে ৰেষ্টুৰেণ্টখন, নামটো হৈছে সন্ধ্যাৰাগ, লোকেশ্যনটো এবাৰ মই বুজাই দিওঁ, ইয়াত দেখিছেনে সন্ধ্যাৰাগ বুলি আছে, দীঘলীয়াতি ৰহা নগাঁও, আৰু পুৱাৰ চাহকাপ সম্পূৰ্ণ বিনামূলীয়াত আপোনালোকে খাব পাৰিব। ইয়াৰ উপৰি আপোনালোকে যদি নগাঁৱৰ ওচৰত যদি আপোনালোকে বোকাখাটৰ পুৰি যদি সোৱাদ ল'ব বিচাৰিছে, তেতিয়াহ'লে আপোনালোকে সন্ধ্যাৰ আগত আহিব পাৰিব, দেখিছেনে বোকাখাটৰ দৰে পুৰি চব্জি ইয়াত আপোনালোকে পাব। আৰু মাত্ৰ 60 টকাৰ পৰা ইয়াতে আপোনালোকে ভেজ থালি পাই যাব, মাত্ৰ 60 টকাৰ পৰা থালিবিলাক আৰম্ভ হৈছে, ধুনীয়া এটা পৰিৱেশ দিছেনে, ধুনীয়া এটা ঠাণ্ডা পৰিৱেশ হয়। ডাঙৰকৈ এখন পোষ্টাৰ মই আপোনালোকে দেখা পাব, এইখন অৱশ্যে লগোৱা নাই, আজি যিহেতু অপেনিং কৰিছে, চ' এইখন লগাৰ ব্যৱস্থা কৰিব, তেতিয়া আপোনালোকে দুইফালৰ পৰা আহিলে দেখা পাব, মই ৰাস্তাতে পৰা বুজাই দিছোঁ। এইখন হৈছে ৰেষ্টুৰেণ্টখন, ৰেষ্টুৰেণ্টখনত যদি আপোনালোকে ৰাস্তাটোত আহে এইফালৰ পৰা যদি আহে, এইটো যোৰহাটৰ ৰাস্তা হয়, যোৰহাট ফালৰ পৰা আহিলে আপোনালোকে ৰহাৰ যোনখন টোলগেট আছে, ৰহা টোলগেটখন পাৰ হৈ পেলাই 2-3 কিলোমিটাৰমান আপোনালোকে আহিব লাগিব, তাৰপিছত আহি পেলাই যিহেতু অপজিট ৰাস্তাটো পৰিব, সেইফালে এনেকৈ আহিব লাগিব, এইবিলাক যোৰহাটৰ গাড়ী আহি আছে, আহি পেলাই এই যে বগা গাড়ীখন দেখিছে, এই বগা গাড়ীখনৰ ওচৰতে এটা ইউ টাৰ্ণ আছে, সেই ইউ টাৰ্ণটো লৈ পেলাই আপোনালোকে ইয়াতে আহিব পাৰিব। ইয়াৰ উপৰি যদি গুৱাহাটী ছাইডৰ পৰা আহে, তেতিয়াহ'লে আপোনালোকে ৰহাৰ টেলখন, ৰহাৰ যোনখন টোলগেট আছে, সেইখন আপোনালোকে পাবগৈ নালাগে, ৰহাৰ টোলগেটখন নোপোৱাৰ আগতে 2-3 কিলোমিটাৰ আগতে আপোনালোকে ৰেষ্টুৰেণ্টখন পাই যাব, এইটো গুৱাহাটীৰ পৰা অহা ৰাস্তাটো হয়। গুৱাহাটীৰ পৰা আহিলে বিশেষকৈ এইটো সময়ত মানে এইটো জেগাত মানে বিশেষকৈ ব্ৰেকফাষ্ট কৰিবলৈ মানে মানুহে বিচাৰে, আমি প্ৰায় যেতিয়া গুৱাহাটীৰ পৰা আহোঁ এইটো জেগাতে আমাৰ মানে অলপ ভোক লাগে, আৰু ৰাতিপুৱা সময়ত আহিলে ৰেষ্টুৰেণ্টখন আছে এইখন ধুনীয়াকৈ, আজি যিহেতু অপেনিং কৰিছে সেইকাৰণে ডেকৰেশ্যনটো সম্পূৰ্ণকৈ হোৱাগৈ নাই, চ' আৰু ভালকৈ তেওঁলোকে ডেকৰেশ্যন কৰিব, এইফালে ফুলৰ টাপ চাপি পেলাই সজাব। এইখন হৈছে সন্ধ্যাৰাগ বুলি এয়া, আৰু আজি ইয়াৰ অপেনিঙৰ কাম চলি আছে, যথেষ্ট আলহী আহিছে, আলহী অতিথি তেওঁলোকৰ, এয়া চাওক ইয়াতে ধুনীয়া এটা মেছেজো লিখা আছে, স্পেচটো যথেষ্ট আহল বহল হয়, ধুনীয়া একদম ফেনচেনৰ ব্যৱস্থা কৰিছে, যিহেতু গৰমৰ দিন হয়, গৰমৰ দিনত ফেনচেনৰ ব্যৱস্থাটো ভাল হ'লে ভাল, চ' ইয়াৰ ধুনীয়াকৈ ব্যৱস্থা কৰিছে, আপোনালোকে আৰামত বহি পেলাই খাব পাৰিব, এইফালে কাউণ্টাৰটো আছে, যথেষ্ট আহল বহল জেগা হয়, আৰু ইফালে আৰু ইয়াৰ উপৰি এইফালে কেবিনো আছে হ'বলা, কেবিনবিলাক এতিয়া বৰ্তমান বনাই আছে, এইফালে হাত ধোৱাৰ ব্যৱস্থা আছে, এইফালে তেওঁলোকে হাত ধুবলৈ ধুনীয়াকৈ ব্যৱস্থা কৰিছে, মই এবাৰ দেখাই দিছোঁ এয়া, আৰু এইফালে তেওঁলোকক এটা উপহাৰ প্ৰদান কৰিলে, ডকুমেণ্ট ক'ব নেকি সন্ধ্যাৰ বিষয়ে, পিযুষ কাশ্যপ আৰু বিহাৰী বাইদেউ ধন্যবাদ জ্ঞাপন কৰিছোঁ, নমস্কাৰ বিহাৰী বাইদেউ, আমাক ইয়াতে মাতালত আমি আহিছোঁ, এখন আমাৰ অসমীয়া ল'ৰাজনে এখন ধুনীয়াকৈ ব্যৱসায় আৰম্ভ কৰিছে, উৎসাহ কৰিছোঁ, আৰু এই উৎসাহ মই ঘোষণা ক'ব লাগিব, স্বৰ্গীয় মহেন্দ্ৰ সোণ ছাৰ হাইস্কুলত বৰ্তমান প্ৰধানমন্ত্ৰী হৈ বিচাৰে,
ভাল, তেওঁ তেওঁ পুৰবীটো দেখাইছে। উচ্চ শিক্ষিত হৈ তেওঁ চাকৰি ক্ষেত্ৰত ধৰি থকা নাই, তেওঁ কিবা এটা কৰাৰ মনোভাৱ আৰু থকা খোৱাৰ মন। বৰ্তমান তেওঁৰ লগতে এক সমৰ্থন নীতি নিহাৰিকা আছে, তেওঁলোকৰ লগত এতিয়া নতুনকৈ জহা দীঘলীয়াতে পান্ধাৰাত নামে এখন ধাবা তেওঁলোকে আজি স্থাপন কৰিছিল আৰু আজি যি শুভ আৰম্ভ, এই শুভ আৰম্ভটোতে এটা ভাল বাৰ্তা পাইছোঁ যে তেওঁলোকৰ যিটো খাদ্য, সেই খাদ্যমূৰ্তি সুন্দৰ হৈছে। মোৰ লগত আহিছিলে তেওঁলোকে সন্তানসকলে তেওঁলোকৰ পৰিচালনা আৰু বাহিৰে কৰিব, আমি তেওঁলোকক পুনৰ আমি ইয়াতে ভূগতে জ্ঞাপন কৰিছোঁ আৰু এতিয়া মই তেওঁলোকৰ পাকঘৰত আহিছোঁ আৰু এইফালে ৰাতিপুৱা এতিয়া পুৰি চব্জি ব্যৱস্থা কৰিছে, এনেফালে থালিবিলাক ব্যৱস্থা কৰা আছে, এইফালে কি কি বনাই আছে আমি এতিয়া চামগৈ। এইফালে কি পুৰি বনাই আছে নি এতিয়া? বোকাখাটৰ পুৰি বুলি আপোনালোকে লিখা পাইছে, বোকাখাটৰ নিচিনা আপোনালোকে টেষ্ট কৰিব লাগে, বোকাখাটৰ নিচিনা আমি টেষ্ট কৰিবলৈ চাম যিমান পাৰোঁ। আপোনালোকে সকলো আহিব, আমাৰ সন্ধ্যাৰ আগত নতুনকৈ সৃষ্টি হৈছে সন্ধ্যাৰাগ, সন্ধ্যাৰাগৰ আঁৰত বহুতো কাহিনী আছে। আমি আপোনালোকক লগ পালে আমাৰ ইয়াতে লিখাই হৈ আছে সন্ধ্যাৰাগৰ কবিতাতে সকলো গম পাব। সন্ধ্যাৰাগৰ চিক্ৰেট নাম হৈছে পিউৰিকা, ভাত বনাই আছে ন, আৰু এইফালে এতিয়া থালিৰ কাৰণে ন, থালিখনত আপোনাৰ আমি যিমান পাৰোঁ অসমীয়া ধৰি লওক ঢেকীয়া শাক, কচু, পিটিকা তেনেকুৱা ধৰণৰ আমি দিবলৈ চেষ্টা কৰিম। কোনোবা দিন নাথাকিলে এনেকুৱা চব্জি নিচিনা থালিটো আপোনাৰ 60 এটা থালি আছে, সেইটো থালিত আমি যিমানখিনি পাৰোঁ এড কৰিম, আৰু যিটো স্পেচিয়েল থালি আছে সেইটো আমি এটি ৰাখিছোঁ, সেইটো আমি তাতকৈ অলপ বেছি আৰু মানে চিম্পল যিখন 60 থাকে সেইখন মানে মিঠাটো নাথাকে, মানে এইটো ফালে কি হৈছে ভাত চাগে, হয় এইটো আমি ভাত ৰাখিছে, এইটো এতিয়া মটন বনাইছে। আজি আমাৰ যিহেতু অপেনিং আছে গতিকে সকলো গেষ্টৰ কাৰণে আমি এইটো ব্যৱস্থা কৰিছোঁ। ইয়াৰ উপৰি এতিয়া ৰেষ্টুৰেণ্টৰ অনাৰ মাগ আছে, নমস্কাৰ বাইদেউ, মানে ইয়াতে যোনবিলাক আমাৰ বন শাক আছে বন শাকৰ দ্বাৰা বনাই পেলাই দেখাব, এইটো কি কি শাক লৈছে? এইটো ভেদাইলতা, ভেদাইলতা, ভেদাইলতা আৰু নৰসিংহ, শুকলতি, জালপাত, তেনেকৈ বিভিন্ন পাত মানে লোৱা হৈছে। মানে আমাৰ যোনবিলাক অসমীয়া ঔষধি গুণসম্মত যোনবিলাক মানে শাক আছে সেইবিলাকো আপোনালোকে ইয়াতে পায় ন, এইবিলাক সেইবিলাকো এইটো ৰাখিব মানে সোৱাদো হয়, হয় ভেদাইলতা মাছৰ জোলকণ মানে খোৱাৰ মজাটোৱে বেলেগ হয়, হয় হয় ঠিকে কৈছে, হয় হয় একজেক্টলি হয়। আৰু এইফালে এইটো চব শুকলতি, মই চুইছোঁ দেই এইটো লৈছোঁ, চ' এইটো শুকলতি বহুতে চিনি নাপায়, কাৰোবাৰ যদি মানে পেটৰ অসুখ হয় শুকলতি খালে ভাল হয়, এইটো শুকলতি পাতটো দিছিলে, প্ৰায় আজিকালি নাইকিয়া হৈছে, এইটো আমাৰ ঘৰত আছিলে আগতে, এইটো শুকলতি। আৰু এইটো কিহৰ পাত দেখাইছে? জালপাত বুলি কওঁ। জালপাতটো কি হয় মানে, এইটো কি গছ হয় এইটো? এইটো হৈছে জালপাত, এইটো মই আজি ফাৰ্ষ্ট টাইম দেখিছোঁ, আগতে মই এইটো খাই পোৱা নাই, চ' এইটো জালপাত হয় দিছিলে, হাৰ্টৰ কাৰণে ভাল হয় মানে, গম পাইছোঁ বেমাৰৰ ক্ষেত্ৰত ভাল হয়। এইটো হৈছে জালপাত ন নামটো, এইটো ভেদাইলতা এবাৰ দেখাই দিয়কচোন, এয়া হৈছে ভেদাইলতা, মই ঠাৰিটোকচোন নহ'লে হাতখন গোটাই দিওঁ, চ' এইটো হৈছে ভেদাইলতা, এয়া চাওক ভেদাইলতা পাত বহুতে চিনি নাপায়, এনেকুৱা ধৰণৰ হয়। ভেদাইলতা মাছৰ জোলখন খাই কিন্তু বহুত ভাল লাগে, বিশেষকৈ মাগুৰ মাছ হ'ব লাগে বা যিকোনো ধৰণৰ লোকেল মাছ হ'ব লাগে, ভাল লাগে ভেদাইলতাৰ লগত, এয়া হৈছে ভেদাইলতা। মই আপোনালোকক চাজেষ্ট কৰিম, আপোনালোকে যদি সন্ধ্যাৰাগ আহিছে তেতিয়াহ'লে আপোনালোকে শাকৰ লগত, আমাৰ যোনবিলাক ঔষধি সম্পন্ন শাক আছে শাকৰ লগত আপোনালোকে এবাৰ মাছ আৰু মাংসৰ জোলখন আপোনালোকে টেষ্ট কৰি চাব। এইফালে বাইদেউ যেনে কাটি আছে আৰু এইফালে পিচিব, পিচি পেলাই শাকৰ জোলখন বনোৱা আৰম্ভ কৰিব, তাৰপিছত মই আপোনালোকক দেখা মানে বনাওঁতে আপোনালোকক মই দেখাই আছোঁ। আৰু এইফালে এতিয়া বাইদেউ এইফালে কাঢ়ি পাতিলে, প্ৰথমতে মিঠাতেল দিছে, মাছৰ জোলখন বনাব লৈছে, আৰু এইফালে প্ৰথম দিলে আদা নহৰু, অকণমান জ্বলা দিছে, অকণমান এইখিনি তাত ধুনীয়াকৈ ভাজ খাব দিব, জলকীয়া গুড়িটো অলপ বেছিকৈ দিব
নেক্সট হালধি দিছে নহয় হালধি কিন্তু অপেনিং হৈছে একো নাই অপেনিঙত দিনাখন হয়ে খেলি মেলি অকণমান পিছত মানে বৈয়ামত আপোনালোকে চিজিল কৰি লওক বস্তুখিনি লাহে লাহে চিজিল হ'ব আৰু বস্তুবিলাক এইফালে নেক্সট দিলে শাকখিনি মাছখিনি আগত দিবনে নে পানী দি পেলাইহে মাছ দিব তেতিয়া আপোনালোকে মাছটো দিব আৰু এতিয়া এইফালে আলুখিনি দিব লৈছে আৰু এতিয়া এইফালে পানী দিছে গৰম পানী দিছে আৰু এইফালে আঞ্জাখনৰ উতলটো আহিল এতিয়া ইয়াতে মাছ দিব এইফালে মাছ ধুনীয়াকৈ হাফ ফ্ৰাই কৰি থোৱা আছে এতিয়া আপোনালোকৰ লোকেল মাছ থাকিব নহয় ইয়াতে আৰু নগাঁৱতো মাছৰ কাৰণেতো ফেমাছেই হয় নগাঁও গোটেই অলমষ্ট মানে আচামতো নগাঁৱৰ মাছ চাপ্লাই যায় গোন্ধটো ইমান ধুনীয়া আহিছে নহয় মানে আপোনাৰ গোন্ধটো পালে মানে খাওঁ খাওঁ লাগিব এইটো হৈ যাব নহয় চ' ধুনীয়াকৈ আমি শাকৰ আঞ্জা বনোৱা দেখিলোঁ মই আচলতে আপোনালোকক আভাসটো দিব বিচাৰিছিলোঁ যে ইয়াত আপোনালোকে কেনেকুৱা ধৰণৰ অসমীয়া লোকেল খানাবিলাক পাব দেখা পালে আমাৰ যোনবিলাক একদম ঔষধীয় গুণসম্পন্ন শাক আছে সেইবিলাকো আপোনালোকে ইয়াতে পাই যাব আপোনালোকে পাৰিলে এবাৰ টেষ্ট কৰি চাব খাবলৈ বহুত বেছি টেষ্টি লাগে বাকী থালিখন আহি লওক তাৰপিছত আপোনাক দেখাই আছোঁ চ' ফাইনেলি আমাৰ থালিখন আহি গ'ল আৰু এইখনেই হৈছে 60 ৰুপিজৰ থালিখন চালাড পাব জলকীয়া লগতে আছে চালাডৰ লগতে তাৰপিছত এইফালে এটা ধুনীয়া চব্জি আছে পটলৰ দেখা পাইছে পটলৰ বেঙেনা ফ্ৰাই আছে দাইল আছে আলু পিটিকা এইটো সৰু আলু চৰি আলুটো সৰুকৈ কাটি দিছে আৰু লগতে বাদাম দিলে ধুনীয়া ভাজি দিছে এইফালে চাটনি আছে এইখন হৈছে 60 ৰুপিজৰ হয় 60 ৰুপিজত আপোনালোকে ধুনীয়া এখন ভেজ থালি খাব পাৰিব আনলিমিটেড ইয়াৰ উপৰি ইয়াতে এখন সন্ধ্যাৰ আগৰ স্পেচিয়েল থালিও পায় যোনখন নামটো হৈছে 200 টকা 200 টকাৰ যোনখন স্পেচিয়েল থালি আছে তাত কি কি থাকে মাছ মাংস দুটা থাকে নেকি আৰু ছাগলী মাংসটো ধুনীয়া কালাৰ চব ছাগলী মাংসটো কি ধুনীয়া কালাৰ আহিছে একদম ধুনীয়া একদম ক'লা কালাৰ এটা আহিছে একদম ডাৰ্ক কালাৰ এটা ভালকৈ ভাজি ভাজি বনাইছে দেখিলেই গম পায় তাৰপিছত এইফালে আছে গাহৰি মাংসটো গাহৰি মাংস পিচ দিছিলে ধুনীয়াকৈ কিন্তু কাৰী টাইপত বনাইছে চ' এইখন এইখন মানে সন্ধ্যাৰ আগৰ স্পেচিয়েল থালিখন নেকি এখন এইখন হয় এই গোটেইকেইটা থাকিব নাই স্পেচিয়েল থালিখন গোটেইখন চ' মানে সন্ধ্যাৰ আগৰ যোনখন স্পেচিয়েল থালি আছে এইখন দাম আছে 200 টকা 200 টকাত আপোনালোকে ব্ৰইলাৰ থাকিব মাছ থাকিব তাৰপিছত ছাগলী মাংস থাকিব আৰু গাহৰি মাংস থাকিব অ'কে চ' এইখন চাওক 200 টকাত পুৰা ৱৰ্থ ইট হয় দেখিছেনে 200 টকাত মাছ মাংস আৰু এই স্পেচিয়েল থালিখন টেষ্ট কৰিব মোৰ ভাইটি আহিছে লগত আজি মই নাখাওঁ কিয়নো আমাৰ ব্ৰত লাগি আছে ব্ৰত মানে মামা আইতা অলপ ঢুকালে চাৰি পাঁচদিনমান হৈছে মামা আইতাৰ ওপৰত এটা মই ধুনীয়াকৈ ভিডিঅ' দিম তেওঁক শ্ৰদ্ধা জনাই পেলাই যিহেতু এই যোনটো চেনেল আছে মোৰ চেনেল আছে এই চেনেলটো ষ্টাৰ্টিঙৰ পৰা মামা আইতা মানে জড়িত হৈ আছে প্ৰথমকেইটা ভিডিঅ' মামা আইতাৰ বহুত সহায় কৰিছে ভিডিঅ'কেইটা বনোৱাত চ' ধুনীয়া এটা ভিডিঅ' দিম সেইটো আপোনালোকে চাব এতিয়া আমি থালিখন টেষ্ট কৰোঁ ভাইটি আজি টেষ্ট কৰি দেখাব ইয়াৰ ব্ৰত নাই বাৰু মোৰ অৱশ্যে ব্ৰত নালাগে যিহেতু মামাঘৰ ফালৰ হয় কিন্তু হ'লেও মানে আমি এইকেইদিন নিৰামিষে খাইছোঁ চ' মই নিৰামিষ থালিখন ট্ৰাই কৰিম আৰু এইফালে মাছ মাংস এইবিলাক ট্ৰাই কৰিব টেষ্ট কৰাই দিয়া কি হয় ই মাজে মাজে মোৰ ইয়াত ভিডিঅ' আপুনি দেখাই যায় তেজপুৰ চিৰিজটো দেখিছে গুৱাহাটী চিৰিজটো হয় নাই আমি এইবাৰ প্ৰায় ফুৰিবলৈ গৈ থাকোঁ ফ্ৰিজ থালিখন টেষ্ট কৰি লওঁ ন প্ৰথমতে নৰ্মেলি এনেই আমি যিমানবিলাক আমি ইয়াতে গুৱাহাটীৰ পৰা অহা যোনবিলাক মানে হাইৱে কাষত ধাবা আছে বা ৰেষ্টুৰেণ্ট সেইবিলাক খাইছোঁ 200 টকাৰ পৰা থালি ষ্টাৰ্ট হয় নেকি মিনিমাম 120 টকাৰ পৰা আৰু কিছুমান 200 টকা ষ্টাৰ্ট হয় তাত মানে বহুত ধুনীয়া হয় মানে বহুত ধুনীয়া হয় ইয়াত যোনখন 60 টকাত পাইছে বেলেগত আপোনালোকে মানে 120 বা 200হে পায় আৰু এইখিনি মাছ মাংস লগালেতো মানে 700 মান টকা বিল হৈ যাব ধুনীয়াকৈ কিন্তু এইখিনি আপোনালোকে মাংসৰ 3টা আইটেম মাছৰ এটা আইটেম মাত্ৰ 200 টকাত পাব ইয়াতে দাইলটো টেষ্ট কৰি চাওঁ এবাৰ
ইফালে পটল আলু আৰু কিবা এটা দিছে কিনি থওঁ কল পচলা দিছে ন মিক্স কৰি পেলাই বনাইছে মানে কল পচলা বেঙেনা পটল আলু এনেকে মিক্স কৰি পেলাই বনাইছে এটা মিক্স পেষ্ট বনাইছে বৰ ধুনীয়া কৰিছে দেখি বনোৱা দেখি ভাল লাগিছে চাগে বহুত এটা ধুনীয়া কৰাইছে তেল পাঁচবিধ শাক এতিয়া মিক্স আছে আঞ্জাখনত আমাৰ ফালে কিন্তু আঞ্জা বুলি কওঁ ঘৰুৱা আমাৰ ফালে আঞ্জা বুলি কওঁ আপোনালোকৰ ফালে কি বুলি কয় জনাবচোন মাছ ইয়াত আপোনাৰ লোকেল মাছ পাব মাছটো বহুত ধুনীয়া নেক্সট এতিয়া ই গাহৰি মাংসটো টেষ্ট কৰিবলৈ লৈছে এইটো গাহৰি মাংস কাৰিটো পাব ইয়াত বইলটো অৱশ্যে বনাই নেমানে মই নাজানো আপোনালোকে সুধি ল'ব পাৰিব বইলটো বনাই নেমানে মেবি বনাব পাৰে দেই বইলটো ইয়াতে বহুত ধুনীয়া লাগিছে কাৰিটো ধুনীয়া বনাইছে বহুত ধুনীয়া লাগিছে দেখিবলৈ ওলাইছে তেলটো পাৰিব তেল ভিঙি গৈছে তো চাওঁ এবাৰ কালাৰটো বহুত ধুনীয়া আহিছে কালাৰটো বহুত ধুনীয়া আহিছে আৰু এয়া মই দৈ গাখীৰ থেংক ইউ দেই থেংক ইউ তো মই যিটো বৰত আছোঁ ন এইফালে দৈ গাখীৰ এনেকৈ দিছে মই এনেকৈ খাই দিম ভাল লাগিছে ন ভাল লাগিছে যে ভাল বনাইছে খানাটো বহুত ধুনীয়া হৈছে চ' ধুনীয়াকৈ এইখিনি খাই মেলি লওক আপোনালোকে যদি গুৱাহাটীৰ পৰা আহোঁতে বা যদি যোৰহাটৰ পৰা আহোঁতে যদি ৰহাৰ ওচৰত এখন ধুনীয়া ৰেষ্টুৰেণ্ট বিচাৰি আছে অসমীয়া ৰেষ্টুৰেণ্ট তেতিয়াহ'লে আপোনালোকে সন্ধ্যাৰ আগত সোমাব পাৰিব লোকেশ্যনটো মই ধুনীয়াকৈ দেখাই দিম